বৃহত্তর ফাঁসি বজার সাহিত্য সভা উদ্যোগত গ্রন্থ উন্মোচনী সভা। ফাঁসি বজার সাহিত্য সভার সভাপতি ডক্টর শ্যাম সুন্দর হরলালকারর অসমৰ মারবাড়ী সমাজৰ ইতিহাস শীর্ষক গ্রন্থ উন্মোচন, হিন্দী সংকলন আসাম কি মারবাড়ী জাতিকা ইতিহাসৰ অসমীয়া অনুবাদ অসমৰ মারবাড়ী সমাজৰ ইতিহাস। গ্রন্থখন অসমীয়ালৈ অনুবাদ কৰিছে অরুণজ্যোতি বৰাই। ফাঁসি বজার সাহিত্য সভায় প্রকাশ করে গ্রন্থখন। অসম সাহিত্য সভার মাননীয় সভাপতি পদ্মশ্রী সূর্যকান্ত হাজরিকায় উন্মোচন করে গ্রন্থখন। উপস্থিত কামরূপ মহানগর জিলা সাহিত্য সভার সভাপতি শ্রীমতী সবিতা দেবী, বিশিষ্ট সাহিত্যিক সমালোচক শ্রী অনিল বৰা, অধিবক্তা অধ্যাপক ডক্টর শ্যাম সুন্দর হরলালকারর ইতিমধ্যে প্রণয়ন হয়েছে 10খনকৈ গ্রন্থ। বহু ঠাইত লাওস্থানৰ পৰা আৰম্ভ কৰি ইয়াতে বহুত ধৰণৰ কিতাপ ইত্যাদিহে অধ্যয়ন কৰে। বিভিন্ন ঠাইত ঘূৰা মেলা কৰি এই কিতাপটো লিখা হৈছে। তাৰ বাদেও ইয়াৰ হিন্দীটো সংস্কৰণ যিটো উলিয়া হৈছে এইটো আমাৰ লোকসভাৰ অধ্যক্ষ ওম বিৰলা তেখেতে তাৰ ৰিলিজ কৰিছে আৰু এইটো আজি অসমীয়া সংস্কৰণটো আমাৰ সাহিত্য সভাৰ সভাপতি তেখেতে কৰিছে। এইটো ইংৰাজী সংস্কৰণটো অতি সোনকালে ওলাব আৰু ইয়াতে আমাৰ যিটো সহযোগ কৰিছে শ্যামচন্দ্ৰ ভীমচৰিয়া দেৱে কিতাপত লিখা হৈছে। কাৰণ কি যিকোনো কাম যিটো সহযোগ নহ'লে সম্ভৱপৰ হৈ নুঠে। কাৰণ আমাৰ যদিও কাশ্মীৰ সাহিত্য সভাৰ পৰা প্ৰকাশিত কৰা হৈছে কিন্তু যিটো সহযোগ কাৰোবাৰ নে কাৰোবাৰ লাগিব কিন্তু এইটো হোৱা পোৱা হৈছে আৰু ভৱিষ্যত আৰু কিছুমান তেনেকুৱা কিতাপ ওলাব। মই অতিশয় আনন্দিত আৰু গৌৰৱবোধ কৰিছোঁ যে অসমৰ সমাজ জীৱনত মাৰোৱাৰী সমাজৰ যি অৱদান সেই অৱদান অনস্বীকাৰ্য। অসমৰ চৌ প্ৰান্তৰ মাৰোৱাৰী সমাজে অসমৰ সমাজ জীৱনক উপকৃত কৰিব পৰাকৈ বহু কাম কৰি গৈ আছে। আমি সৰুকালৰ পৰাই দেখিছোঁ যে শিক্ষা অনুষ্ঠানৰ ক্ষেত্ৰতে হওক, চিকিৎসাৰ ক্ষেত্ৰত হওক বা ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত হওক, মাৰোৱাৰী সমাজৰ অৱদান আচলতে অনুকৰণীয়। আজি ডক্টৰ শ্যামচন্দ্ৰ হৰলালকা ডাঙৰীয়াই অসমত মাৰোৱাৰী সমাজৰ অৱদান সম্পৰ্কে যি এখন বিশাল আগৰ প্ৰায় 450 পৃষ্ঠা হৈছে এই গ্ৰন্থখন প্ৰণয়ন কৰি আজি ইয়াত উন্মোচনৰ দিহা কৰিলে মই প্ৰথমে হৰলালকা ডাঙৰীয়াক মই অভিনন্দন জনাইছোঁ। গ্ৰন্থখন প্ৰকাশ কৰিছে অসম সাহিত্য সভাৰ এটা শাখা, বৃহত্তৰ ফাঁচি বজাৰ শাখা সাহিত্য সভা। মই উদ্যোক্তা পক্ষকো অভিনন্দন জনাইছোঁ যে তেনেধৰণৰ এখন গ্ৰন্থক তেওঁলোকে প্ৰকাশ কৰি উলিয়ালে। মই ভাবোঁ এই গ্ৰন্থখনে অসমৰ বৰ্তমানৰ প্ৰজন্মক বা ভৱিষ্যতে আহিবলগীয়া অসমৰ প্ৰজন্মক অসমত মাৰোৱাৰী সমাজে যি অৱদানসমূহ আগবঢ়াই থৈ গৈছে এই বিষয়ে জনাত যথেষ্ট ধৰণে সহায় কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ মেগনেট, এনি